সকলকে স্বাগতম জানাইছো ম্যাজিক মোমেন্ট উইথ বিক্রমলৈ জিরো হয় আজি সংখ্যার জিরো নহয় আমি জিরো ফিগারের উপর কথা পাতিম আমার আজির দিনবোৰ ইমান সহজ হৈ গৈছে মানুহৰ সুইচ টিপিলে সকলোবোৰ কাম কৰা হৈ গৈছে কিন্তু আমি হকত হৈ গৈ আছো কিয় হকত হৈ গৈ আছো আৰু ইয়াৰ পৰা আমি কেনেকে বাছিব পাৰিম বা কেনেকে খিনাব পাৰিম এই সকলোবোৰ বিষয়ৰ ওপৰত আজি আমি কথা পাতিম আৰু আমাৰ কথা পাতিবলৈ আমাৰ আজি ষ্টুডিঅত আমি আমন্ত্ৰণ কৰি আনিছো ডক্টৰ ধৰ্মকান্ত কৰ্মকাৰ আমাৰ লগত আছে মিষ্টাৰ ইউনিভাৰ্স মহাদেৱ ডেকা আমাৰ লগত আছে জুপিতৰা ভূঞা আমাৰ লগত আছে পদ্মনাভ আৰু আমাৰ লগত আছে পাৰ্থ বুঢ়াগোহাঁই আৰু মেজিক মোমেণ্ট উইথ বিক্ৰমৰ নিয়মীয়া যাদুশিল্পী মেজিক ডিভা সুস্মিতা আৰু মেজিক গাৰ্ল জন্নত আৰু আজিৰ আমন্ত্ৰিত যাদুশিল্পী হৈছে অতিথি যাদুশিল্পী হৈছে ইনক্ৰেডিবল ৰাজু আজি ইনক্ৰেডিবল ৰাজুৱে কিছুমান অখাদ্য ভক্ষণ কৰি দেখুৱাব সকলোকে স্বাগতম জনাইছোঁ মেজিক মোমেণ্ট উইথ বিক্ৰমলৈ আৰু যেনেকৈ ক'লোঁ যে আজি আমি মানুহে কিয় শকত হৈ গৈছে আমাৰ লাইফষ্টাইলে শকত কৰি পেলাইছে নেকি আৰু তাৰ লগত আমি ষ্ট্ৰাগল কৰি আছোঁ সেইটোৰ ওপৰত আমি জানিব বিচাৰিম কেনেকৈ কি কৰিব পৰা যায় কিন্তু প্ৰথমতে মই জুপিতৰাৰ ওচৰলৈ যাব বিচাৰিছোঁ চক্ৰবেহুৰ পৰা 2004ৰ পৰা আজিৰ জুপিতৰালৈকে আমি চাইছোঁ তোমাৰ ঘৰৰ এড্ৰেছটো শকতে পোৱা নাই নেকি একচুৱেলি একচুৱেলি সেইটো বহুতখিনি ডিপেণ্ড কৰে নিজৰ মেইনটেনেঞ্চৰ ওপৰত ডিপেণ্ড কৰে মই ভাবোঁ আৰু কিছুমান কথা আছে একচুৱেলি সৰুৰ পৰা মোৰ গ্ৰথটো এনেকুৱাই মানে শকতৰ সি টেণ্ডে মানে শকত হোৱাৰ টেণ্ডেঞ্চিটো অলপ কম আছে তাৰোপৰি কিছুমান বস্তু মেইনটেইন কৰিব লাগে ছাপ'জ এতিয়া ডায়েটটো যিটো মেইনটেইন কৰাৰ কথা সেইটো আমাৰ ডক্টৰ আছে মহাদেৱ ছাৰ আছে কিন্তু তথাপি মই যিখিনি মেইনটেইন কৰিব লাগে এতিয়া ছাপ'জ শ্বুটিং আৰ্ট আমাৰ শ্বুটিং যেতিয়া হৈ থাকে তেতিয়া আমাৰ খোৱাৰ কোনো টাইম না টাইম টেবুল নাথাকে টাইম টেবুলটো মেইনটেইন কৰাটো বহুত বেছি ইম্পৰ্টেণ্ট বুলি মই ভাবোঁ সো সেইখিনি সময়ত শ্বুটিং ডিউৰিং শ্বুটিং যিখিনি পাৰোঁ সেইখিনি মেইনটেইন কৰোঁ ছাপ'জ পানীটো বেছি পৰিমাণে খোৱা কুহুমীয়া পানী ৰাতিপুৱা খোৱা বা হানি খোৱা বা আজিকালি গ্ৰীণ টিটো চবেই খায় ইটছ ভেৰি গুড ফৰ হেল্থ একচুৱেলি অকল শকত বুলিয়েই নহয় সেইখিনি আৰু মানে সেই আৰু লগতে যিখিনি পাৰোঁ মানে ফ্ৰী হেণ্ড এক্সাৰচাইজ সেইখিনি কৰিবলৈ চেষ্টা কৰোঁ বিশেষকৈ আজিকালি য়োগাটো খুব বেছি মোৰ ছাৰ মোৰ মই মহাদেৱ ছাৰৰ ওচৰতে মই ট্ৰেইনিং কৰিছিলোঁ প্ৰথমতে তেখেতেও মোক কৈছিলে যিমানখিনি পাৰা ফ্ৰী হেণ্ড কৰিবা কাৰণ শ্বুটিং আৰ্ট সেইটো বস্তু মানে বাকীখিনি এক্সাৰচাইজ কৰাটো পচিবল নহয় ছ' সেইখিনি মই যিমানখিনি পাৰোঁ মেইনটেইন কৰোঁ আৰু বাকী বা যেতিয়া শ্বুটিং নাথাকে ঘৰত থাকোঁ সেইখিনি সময়ত টাইমটোৰ ওপৰত বহুত ডিপেণ্ড কৰে জলদি উঠা খোৱাৰ টাইম সেইখিনি মেইনটেইন কৰিব ট্ৰাই কৰি আছোঁ মই ডক্টৰ ধৰ্মকান্তৰ ওচৰলৈ যাব বিচাৰিছোঁ তেখেতৰ পৰা জানিব বিচাৰিছোঁ সঁচাকৈ চাইণ্টিফিক ৱে মেডিকেলি এইটো কিমান যুক্তিসংগত বা এইটো কি কিবা বেনিফিটছ আছেনে চাওক প্ৰথমতে মেদবহুলতা যিটো অবেচিটি সমাজত ইমান বাঢ়ি গৈছে আপোনাৰ ডাঙৰৰ কথাটো বাদেই আজিকালি ল'ৰা ছোৱালীবিলাকৰ বেছি ভয় লগা হৈছে উঠি অহা ল'ৰা ছোৱালীবিলাক উঠি অহা চাম ডাঙৰবিলাকৰতো প্ৰায় বয়স গ'লেই কিন্তু উঠি অহা চাম এনেকুৱা অবেচ হৈছে যাৰ পৰা আমাৰ ভৱিষ্যত জেনেৰেশ্যনটো একেবাৰে নষ্ট হৈ গৈছে আজিকালি আমাৰ এইটো মেটাবলিক চিণ্ড্ৰাম বুলি কোৱা হয় অবেচিটি শব্দটো প্ৰায় উঠিয়েই গৈছে কেইবাটাও চিণ্ড্ৰাম একেলগে লাইফষ্টাইল ডিজিজ হৈ পৰিছে বিশেষকৈ সৰু সৰু ল'ৰা ছোৱালীবিলাকে খুব জাংক ফুড খায় অথবা আনহেল্ডি খানা খায় সেইকাৰণে এনেকুৱা অবেচিটিবিলাক হৈছে ছাৰ ইয়াৰ ওপৰত অবেচিটিৰ বহুতো কাৰণ আছে আমি পিছত আলোচনা কৰিম কিন্তু বিক্ৰমে যিটো কথা সুধিছে মৌ আৰু গৰম পানী গৰম পানী নিশ্চয়কৈ ভাল আকৌ মৌৰ এটা সুবিধা কি মৌত আপোনাৰ ফেট কম থাকে আমাক এনেকুৱা খাদ্য লাগে যিটোত এনাৰ্জি কম কিন্তু মানে চৰি কেলৰি কম কিন্তু এনাৰ্জিটো বেছি গতিকে ডেফিনেটলি মৌৰ এনাৰ্জি বেছি পায় কিন্তু কেলৰি ভেলু বা ফেট ভেলু কম আছে আকৌ পানীটো হৈছে আপোনাৰ যিমান ৱাষ্ট প্ৰডাক্ট থাকে উলিয়াই দিব নতুবা আপোনাৰ ডাইজেশ্যনত সহায় কৰিব গতিকে ডেফিনেটলি মৌ আৰু পানী খোৱাৰ অকণমান লাভ আছে কিন্তু বিশেষ চাইণ্টিফিক প্ৰুফ একো নাই এতিয়া এইখিনিতে সময় হৈছে যাদু এটি চোৱাৰ কাৰণে আৰু প্ৰথম যাদু চাবৰ কাৰণে আমি যাব বিচাৰিছোঁ মেজিক গাৰ্ল জন্নতৰ ওচৰলৈ জন্নত আজি কি মেজিক দেখুৱাবা আজি যিহেতুকে আমি কেনেকৈ খীণাব পাৰি তাৰে ওপৰত কথা পাতি আছোঁ আৰু সাধাৰণতে যিসকল মানুহে বেছিকৈ খায় সেইসকল মানুহে শকত হৈ যায় বুলি আমি ভাবোঁ কিন্তু কেইমাহমান আগতে মই একেবাৰে ক্ষীণ আছিলোঁ আৰু তেতিয়া মোক সকলোৱে কেণ্ডেল বুলি জোকাইছিল আৰু তেতিয়া মই এটা বিশেষ যাদু শিকিলোঁ আৰু এই যাদুটো শিকাৰ পিছত মই দিনে দিনে শকত হৈ যাবলৈ ধৰিলোঁ মই কেনেকৈ দিনে দিনে শকত হৈ যাবলৈ ধৰিলোঁ মই তাকে দেখুৱাব বিচাৰিছোঁ এই যাদুটোৰ জৰিয়তে এই যাদুটোৰ বাবে মোৰ লগত আছে এখন খালী প্লেট একেবাৰে খালী প্লেট মই খালী প্লেটখন এতিয়া এই ঢাকনিখনেৰে ঢাকি ৰাখিব বিচাৰিছোঁ আৰু এতিয়া মই এটা মন্ত্ৰ মাতিম
pang ping pang ping pung sang sing sung mur pet pujay homoy hoise pang ping pung aru ei mantra tu motar loge loge mur chi habole mon jay ei plate khona dai jay aru etia jehetu ke mur chaumin habole mon koise gatike plate khona chaumin dai goi wow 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 apunaloke ei mantra tu mati jao aru chi habole mon ase hai jao aru dine dine padmanapor dore khokot hoi jao मानु जुकाले मैं जैसे तय कले पद्मनाभ शकत हो जाए मोरू ब्रांड फैली हो गए मैं मानु जाने मैं संगीत शिल्पी हो कि मोर जी मैं टेलीविजन पर्दा मैं मानुर मजदूर मैं चीज एजन शकत हाबत लरा मैं मरम लगा तेनका मैं तैक शकत तो जैसे अथनि तुम कैसा जबात के मैं आजिकाली जुगत शकत तो कि डिजीज हो कि मैं तार सौर तेनका उल्टा इफेक्ट हो मैं तार कारण फेस करा हुआ ना कि मोर टुईन ब्रदार एज आए हि और मैं एक लगे आम क्षीण आसो क्लास फाइव लगे और मैं सुइमिंग स्टार्ट करूँ और सुइमिंग मैं तीन बस सुइमिंग कर सुइमिंग एर दिल मैं शकत हमें आम्भ करूँ कि शकत हर लगे मैं कि गोटे मोर फ्रेंड सर्कल हम गोटेखी मैं और भल्क एक्सेप्ट कर शकत आपद मन लगा सो तेनका मैं फेस करा ना कि वान्स मैं एंटारटेनमेंट इंडास्ट्रीत जड़ित पड़ल और जैसे संगीत जगत सोमा पड़ल आम अकुपेशन जैसे जुपिटर बाये कैसे आम अकुपेशन समय एकदम काइम टेबल तेनेके मैं जी मैं वेट बाढ़ी गोल और पीछे गम पालू बेसि वेट बाढ़ गोले एने समय हो गई डॉक्टर तहते कहार निचिना मोर मैं ओबेसिटी लो परिणत हो सो मोर वेट 90 ऊपर गुस गई एप्रक्सिमेटली 96 तरह मैं भूल ना बेमार हर आगते मैं निजे मानुक देखा नए भल देखा मैं क्षीणाम कि मोर निजर फिटनेस कारण अलरेडी मानु मोक मरम कर शकत सचाई कब गए इट्स इट्स अ फैक्ट मोक एने के मानुबा मरम कर कि मैं क्षीणा विचार और आज ये कबले भल लगे मोर मोर पार्सनेल ट्रेनर पार्थ आस पार्थर अवदान और स्नेप फिटनेस मोक जिमे इमानी जो छमाह इमानी मोक मोटिवेशन दी से मैं ओबेसिटी पर ओवरवेट कैटेगरी आँ और आशा करूँ और खूब खूब कम समय भर एकदम मिस्टर यूनिवर्स ऊर विचार मिस्टर यूनिवर्स आपुनार जिहेतुके आमी जानू जे आपुनार जी धरणे आपुनी आपुनार शरीर तो गठन दी लैछे एटु पसिबल ने सकलोर बाबे आरो केनेके मेन्टेन करिब लागे अलप आपनी कि एडवाइस दिब कारण सकलोय सिक्स पेकर आखा तो करे किन्तु फेमिली पेक होइ रहि जाय तो ए फेमिली पेकर पर पुनर सिक्स पेक आहिबो परा कि उपाय थाके असले सिक्स पेकर कन्सेप्ट तुए होले नुबा जे सिक्स पेक बिल्ड्स इन किचन नॉट इन जिम ओके सिक्स पेक तो जिम के मानु मिसा कथ क्या जिम्मे सीताप मारे मरी जा तुम कल डायट तो नक मैं एकदम सजा कथ तक प्रथम जी आज आलोचना मैंने सब क्षीणा कारण आलोचना ना मानु के क्षीणा के फेट लस है सो कम बेसि दरकारी आसल बसम जो पॉइंट तो कि क्षीणाओं सीट कर बेसि इजी है मेक्सिमाम मानु जिम जाए दौड़े ट्रेडमिल क्या क्या करल्टिमेटलि कि है डांगर सेप तो सो सेप है मैंने कि डांगर अमिता पर सो अमिता है अमिता तो अमिता हुई थे मैं देखी बहुत क्षीणा नो डाउट कि पेट तो মানে হৰুকে কমি আহে বুঝিছা হেতু কাৰণে আমাক লাগে কি আমাৰ ফেট বান অকল মাসলছে কৰিব পাৰে দে তো মানে মেক্সিমাম মানুহ নাজানে ফেট বান টো বেলেগে কোনো কাৰক শক্তি নাই যদি তোমাৰ গাত মাসল নাথাকে তুমি গোটেই দিন দৌৰিলে তোমাৰ ফেট বান হয় গতিকে আমাৰ মেইন এবব আমি গাত মাসলছ সব বনাব লাগে নাম্বাৰ অফ মাসল যদি আমি বেছি বনাও তুমি ঘৰত বহিও তুমি ফেট বান কৰিব পাৰা ওকে ফেট মাসল যদি গাত থাকে তুমি যদি দেখিছা এক্সারসাইজ কিমান কৰে হাৰ্ডলি 1 আৱাৰ পৰমানে কিমান কৰে 1 আৱাৰ কৰে বাকি তো 23 আৱাৰ আছে তো মাসল যদি গাত থাকে 23 আৱাৰ হৈ মাসলতে বান কৰি থাকে গতিকে আমাৰ प्रथम कथा बजे आमी गाट नंबर ऑफ मसल्स केनेके बनाम नंबर ऑफ मसल्स बनोतो बहुत डांगर कथा आरो बे साइंटिफिक तुमि एक्सरसाइज करले नाखाले जे मासु थबनि को नहय अच्छा बुझा गोटिके आमी गाट प्रथम कथा आमी जिमो जुवाले आमी जे केनेका करिले आमन मासु से बारिबो बासु माने मासु बारि एकदम नॉर्मल कथा काम करिबो काम माने ओले जिम एक्जेक्टली असले आमा गरा जिकले काम करा स्कोप तो ना थाके सखले हे केने जिमो जाय आ जिमो एनुका धुनियाके सिस्टमेटिकली पुलिंग आरो पुसि एक्सरसाइज बेले केनुका किसुमान ठेला आरो किसुमान टाना हेबला आमी धुनियाके सेटिंग गथु जरा माने बुझा गोय बोय छिलिले डायट खुआ एक्सारसाइज करा तुम क्षीणा नारा हर्मोन डिपेन्ड कर
সেইকাৰণে মই মেক্সিমাম শ্বট কওঁ যে ফেট লছ নট ৱেট লছ মানুহে কয় ডক্টৰবিলাকে কয় যে আপোনাৰ ৱেটটো বেছি হৈছে যে আপুনি অকণমান ৱেটটো কমাব এইটো বহুত ডাঙৰ এটা ভুল ৱেট লছ মানে হ'ল তোমাৰ মাছেল লছ ৱাটাৰ লছ এণ্ড ফেট লছ ফেট লছ মানে ফেট লছ নাথিং একো নহয় আজি তুমি ফেট লছ কৰিব ৰাতি খাই যাব ৰাতিপুৱা ফেট আহি যাব কিন্তু মাছেল তুমি ওৱান ইয়াৰ মানে মাছুল এডাল হেৰাবৰ কাৰণে তুমি এক ছেকেণ্ড সময় লাগে তুমি বেয়াকৈ ডায়েটটো কৰা বা নোখোৱা মাছুল লছ হৈ গ'ল কিন্তু সেই এডাল মাছুল আনিবৰ কাৰণে ওৱান ইয়াৰ লাগিব পাৰে গতিকে মাছুল লছটো মানে আমাৰ কি ক'ম তোমাৰ সবচে লাগজাৰী বস্তু সেই মাছুলখিনি বনাবৰ কাৰণে তুমি প্ৰথম কথা ডায়েটটো ভাল হ'ব লাগিব 50% ডিপেণ্ডছ অন ডায়েট 50% এক্সাৰচাইজ আৰু মেক্সিমাম মই এই চান্সতে কৈছোঁ যে আমাৰ মানুহে মেক্সিমাম একো নোখোৱাকৈ এক্সাৰচাইজ কৰে ভেৰি ডেঞ্জাৰাছ মানুহবিলাকে কৰে কি আছে আৰু জিম যাব লাগে অকণমান মুখখন ধুলে হাতখন ধুলে পানী এগিলাচ খালে চাহ একাপ খালে গুচি গ'ল মানে তুমি যিটো ভাল মানে যিটো কামত গুচিলা উল্টা এফেক্ট কৰে তোমাৰ প্ৰিভিয়াছলি বিল কৰা মাছুলবিলাক আল্টিমেটলি নষ্ট হয় এক্সাৰচাইজ কৰাৰ লগে বডিৰ প্ৰটিন চিঞ্চি মানে প্ৰটিনৰ প্ৰটিন দৰকাৰ হয় প্ৰটিন যদি খাব নিদিয়া তাক সি কি কৰিব প্ৰিভিয়াছলি বিল কৰা যিবিলাক মাছেছ মাছেছ মানে হ'ল প্ৰটিন প্ৰটিন মানে এমিনো উচিত যদি নিদিয়া মা কেনো বাচ্চা কেনেকুৱা যদি মাকে কি খাইছে মাক বাচ্চাৰ লোক নহয় সেইটো কিন্তু গাখীৰ খাব ক'বা খায় একজেক্টলি মাছুল চকত তুমি যদি এক্সাৰচাইজ কৰাৰ লগে তাক প্ৰটিনৰ দৰকাৰ হ'ব সেই প্ৰটিন তোমাৰ পুৰণা যিবিলাক মাছুল বিল কৰা আছে সেইবিলাকৰ পৰা সি খাব তেতিয়াহ'লে তোমাৰ প্ৰিভিয়াছলি বিল কৰা মাছুল অংশ হৈ গ'ল তুমি আল্টিমেটলি লুজ হ'লা আমি আৰু আৰু জানিম আৰু এই বিষয়ে জানিম আমাৰ লগত পাৰ্থ যিহেতুকে আছে জিম ইনষ্ট্ৰাক্টৰ পাৰ্থ আছে কিন্তু এইখিনিতে আমি যিহেতুকে ক'লে আমি ভাল খাদ্য খাব লাগিব কিন্তু আজি আমাৰ শ্ব'ত এনেকুৱা এজন ব্যক্তি আহিছে ইনক্ৰেডিবল ৰাজু সকলোবোৰ বস্তু খায় অখাদ্য ভক্ষণ কৰে ইনক্ৰেডিবল ৰাজুৱে আৰু মই প্ৰথমতে ইনক্ৰেডিবল ৰাজুৰ ওচৰলৈ যাব বিচাৰিছোঁ আৰু আজি ইনক্ৰেডিবল ৰাজুৰ হাতত দেখিছোঁ এটা বাল্ব দেখিছোঁ আজি বাল্ব খাব ইনক্ৰেডিবল ৰাজুৱে আজি এটা বাল্ব খাব হয় কেনেকৈ খাব তুমি খোৱা আৰম্ভ কৰিব পাৰা হয় মই এইখিনিতে জনাই থ'ব বিচাৰিছোঁ প্লিজ ডোণ্ট ট্ৰাই দিছ এট হোম বিকজ ইটছ ভেৰি ডেঞ্জাৰাছ এণ্ড ভেৰি ৰিস্কি কোনো যাতে এইবিলাক কৰা চেষ্টাও নকৰে এতিয়া আপোনালোকে দেখিছে চাগে আপোনালোকে দেখিছে বাল্বটো ভাঙি লোৱা গৈছে বাল্বটো ভাঙি লৈছে ইনক্ৰেডিবল ৰাজুৱে আৰু এই বাল্বটো ভাঙি লোৱাৰ পিছত এইবিলাক হাইলি ট্ৰেইনড আৰু আমি আণ্ডাৰ ছেফটি মেজাৰ্ছ ৰাখিহে এইবোৰ আমি আমাৰ শ্ব'ত কৰোঁ সেইকাৰণে কোনো যাতে ঘৰত কৰাৰ চেষ্টা নকৰে এটা বাল্ব আপোনালোকে দেখিছে বাল্ব হয়নে নহয় এবাৰ দেখুৱাই ল'বা একবাৰ ভালকৈ দেখুৱাই ল'বা বাল্বৰ টুকুৰাটো হয়নে এইটো আপোনালোকে দেখিছে বাল্ব হয় সম্পূৰ্ণ বাল্ব হয় কোনো বেলেগ ধৰণৰ বস্তু নহয় বাল্বটো এতিয়া খোৱা আৰম্ভ কৰিছে আৰামত খালে হ'ল অতি সুন্দৰভাৱে যেনেকৈ আমি চানা খাওঁ চিপছ খাওঁ সেনেকৈ এটা হেৰি খাই আছে হৈ গৈছে চাগে আৰু আৰু খাব মন আছে নেকি তেওঁ খোৱাৰ ওপৰত খাই গৈ আছে আৰু খাব এনে সৰু সৰু টুকুৰা কৰি খাই গৈ আছে হৈ যাব চাগে হৈ যাব আৰু এইখিনিতে পুনৰ পৰা জনাই থৈছোঁ প্লিজ ডোণ্ট ট্ৰাই দিছ এট হোম বিকজ ইটছ ভেৰি ডেঞ্জাৰাছ এণ্ড ভেৰি ৰিস্কি কোনো যাতে এনেধৰণে টিউব বা বাল্ব খাবলৈ চেষ্টা নকৰে হাইলি ট্ৰেইনড প্ৰফেশ্যনেল হয় ইনক্ৰেডিবল ৰাজু আৰু আমি ইয়াতে সকলো ছেফটি মেজাৰ্ছ ৰখাৰ পিছতহে আমি এনেকুৱা মেজিক কৰিবলৈ আমি এলাউ কৰোঁ এয়া পানীৰে গিলিব ধৰিছে আমি দেখিছোঁ ৰাজুৱে আমি দেখিছোঁ পানীৰে এতিয়া সকলোবোৰ গিলি দিব বিচাৰিছে আমি যদি ৰাজুৰ পানী খোৱাৰ পিছত এতিয়াও খাই আছে ধুনীয়াকৈ বাদাম চুপুৱা দি চুবাই আছে এতিয়া যদি আমি মুখখন একবাৰ চাব পাৰোঁ ৰাজুৰ খুবেই ভাল হ'ব আমি সকলোবোৰ খাইছেনে নাই ৰাজু এবাৰ মুখখন দেখুৱাই দিবা অতি সুন্দৰভাৱে খাইছে এইবাৰ কি খাব বিচাৰিছে আৰু কিবা এটা বস্তু আনিছা চাগে ইটা এটা আনিছে হয় এইবাৰ ৰাজুৱে ইটা খাই দেখুৱাব আপোনালোকক এয়া ইটা খোৱা আৰম্ভ কৰিছে ৱাও গ্ৰেট আমি নিশ্চয় এটা হাত তালিৰে সহযোগ কৰিবই লাগিব ইটা খাই পিনে আপোনালোকৰ আগত মই পুনৰবাৰ জনাইছোঁ ইটছ অনলি ফৰ এণ্টাৰটেইনমেণ্ট পাৰ্পাছ কোনো যাতে এইবিলাক কৰিবলৈ ট্ৰাইও নকৰে কোনো ইয়াক ফ'ল' কৰিবলৈ ট্ৰাই নকৰে এইটো অতি তেওঁ চাগে দাঁতৰ জিমলৈ লৈ যায় সেইকাৰণে ইটা এডোখৰ খাবলৈ পৰা হৈছে এতিয়া শৰীৰৰ নহয় দাঁতৰ আছে আমি জানিব লাগিব কোনটো টুথপেষ্ট ইউজ কৰে আমি সেইটোও জানিব লাগিব একচুৱেলি ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ ইনক্ৰেডিবল ৰাজু আৰু আমি জানিম অলপ পিছত আমি আৰু চাম আৰু ঢেৰ কিবা কিবি খাবলৈ ৰখি আছে ইনক্ৰেডিবল ৰাজু কিন্তু তাৰ আগতে পাৰ্থৰ ওচৰলৈ যাব বিচাৰিছোঁ অৰ্গেনাইজড
যদি আমি বডিটো অৰগেনাইজড ওয়েট আমি যদি ফ্যাট লস যদি কৰিব বিচাৰো তাৰ কাৰণে কি টিপস আছে যদি আমাৰ যেটো লাইফস্টাইল হেতু লাইফস্টাইলত আমি ইমান সময় দিব নোৱাৰো ইজি মেথড কি আছে কিবা শর্টকাট আছে নেকি সব ফিটনেস আপোনাৰ কব গলে পাঁচটা কম্পোনেন্ট থাকে গোটেই মানুহৰ জনত হেতু সবৰে থাকে আপোনাৰ তাৰে আমাৰ ফার্স্ট পইণ্টটো আপোনাৰ হল আপোনাৰ বিসিএ বিসিটো হল আপোনাৰ বডি কম্পোজিশন এনালাইসিস তাৰে ভিতৰত আপোনাৰ আকৌ তাৰে ৰুট আছে কিছুমান তাতে আপোনাৰ সেই বিসিএটোত আপোনাৰ পৰে ফার্স্টতে আপোনাৰ বডি ফেট পাৰ্চেণ্টেজ তাৰপিছত সেইখিনি কৰাৰ পিছত আকৌ আপোনাৰ নেক্সটটো আহে আপোনাৰ প্ৰটিন যোনজন আপোনাৰ ছাৰে ক'লে আমাৰ মানে প্ৰটিন তাৰপিছত আকৌ তাৰ হেৰিত আহে আপোনাৰ প্ৰটিনৰ পিছত আহে আপোনাৰ বডি ৱাটাৰ নেক্সটটো আহে আপোনাৰ বডি ৱাটাৰৰ পিছত আহে আপোনাৰ মিনাৰেল এইখিনি বস্তু মিলি পেলাই হয় আপোনাৰ বিসিএ ছেকেণ্ড পইণ্টটো হ'ল আপোনাৰ কাৰ্ডিঅ'ভাস্কুলাৰ এণ্ডিউৰেঞ্চ এক্সেক্টলি কাৰ্ডিঅ'ভাস্কুলাৰ এণ্ডিউৰেঞ্চ যোনটো আপোনাৰ কয় আপোনাৰ হাৰ্ট আৰু লাংছৰ কেপাচিটি কিমান সেইটো এৰ'বিক্সত খুব এৰ'বিক্স বুলি নকওঁ মই সেইটো কাৰ্ডিঅ' আপোনাৰ কাৰ্ডিঅ' যোনখিনি হাই ইণ্টেনচিটি এইবিলাক বস্তুবিলাক যেনে এক্সাৰচাইজবিলাক তে হাৰ্ট আৰু লাংছৰ যোনটো আমাৰ ফাংচনটো ফাংচনেল হয় সেইটো বেছি ফাংচনেল হৈ যায় তাৰপিছত আপোনাৰ থাৰ্ড পইণ্টটো হ'ল আপোনাৰ মাস্কুলাৰ ষ্ট্ৰেংথ অ'কে মানুহজনৰ মাছলৰ কিমান ষ্ট্ৰেংথ আছে কিমান ৱেইট মাৰিব পাৰে তাৰমানে এবাৰতে কিমান ৱেইট মাৰিব পাৰে অ'কে সেই মাছলৰ ষ্ট্ৰেংথটো থাৰ্ড পইণ্ট হ'ল আপোনাৰ মাছল এণ্ডিউৰেঞ্চ অ'কে মাছল এণ্ডিউৰেঞ্চ মাছলটোৱে কিমান সহ্য কৰিব পাৰে অ'কে সেই ৰিপিটেশ্যন ছেটবিলাক তাৰপিছত আপোনাৰ ফিফ্থ পইণ্টটো হ'ল ফ্লেক্সিবিলিটি অ'কে এই পাঁচটা বস্তুৱে মিলি পেলাই সেই মানুহজন যোনজন মানুহে সেইটো বস্তু হেৰি কৰিব পাৰিব সেই মানুহজন টোটেল আমি পাঁচটা কম্পনেণ্ট আমি পাঁচটা বস্তু ইতিমধ্যে গম পালোঁ আৰু সেই পাঁচটা বস্তু আমি জানিব পাৰিলে সেই পাঁচটা বস্তু মেইনটেইন কৰিব পাৰিলে আমি ফিট হৈ থাকিম হেলডি হৈ থাকিম আৰু আমি এক্টিভ হৈ থাকিম আমি আৰু বস্তু জানি যাম এইখিনিতে ল'ব বিচাৰিছোঁ এটা চমু বাণিজ্যিক বিৰতি পুনৰবাৰ স্বাগতম জনাইছোঁ মেজিক মোমেণ্ট উইথ বিক্ৰমলৈ আমি আজি ষ্ট্ৰাগল সকলো মানুহৰ যি ষ্ট্ৰাগল থাকে পেটটো ওলাই আহে পেটটো বাঢ়ি যায় বাকী বডিটো ঠিকে থাকে আৰু বৰ আনকমফৰ্টেবল ফিল কৰে পাৰ্টিত যাবলৈ কাপোৰ মন পচন্দৰ কাপোৰ পিন্ধিব নোৱাৰে আৰু পদ্মনাভৰ হাঁহি বা পদ্মনাভৰ ৰিয়েকশ্যনটো অলপ ল'বলগীয়া হৈছে যিকোনো মন পচন্দৰ মোৰ একচুৱেলি তুমি আৰম্ভ কৰোঁতে মোৰ সেই টিভিৰ সেই এডভাৰটাইজমেণ্টবোৰ মনত পৰি গ'ল मैं पहले बहुत मोटा था कोने में जाके रोता था फिर मुझे याद आया मैंने इनका वो मन पड़ी गया था मैंने होटे होटे ना इनका बहुत हमें साइसिल टीवी देखी है इसलिए कारण इमान आजकल एडवर्ड बड़ी गई है एडवर्टाइजमेंट और हकोट और एडवर्टाइजमेंट आई थिंक टीवी मैक्सिमम मैक्सिमम माने कमर्शियल जिकिने থাকে মই এখিনি আমাৰ মিস্টার ইউনিভার্স মহাদেব ডেকাৰ পৰা জানিব বিচাৰিছো আমি এডভার্টাইজমেন্টত দেখো মেশিন দেখো বেল্ট দেখো কিছমান ক্রিম আছে কিছমান টি আছে কিমান হেল্প করে এটু প্র্যাকটিক্যাল হয় আর তেওঁলোকে দাবি করে যে পনেরো দিনত এক মাহত বা ছয় সপ্তাহত আপনার ফ্যাটস বার্ন হয়ে সিক্স প্যাকস আহি যাব কিমান কিমান দূর 100% ভুল এটুতো বডি বিল্ডিং এটা আগর এটা সায়েন্স হয়ে গেছে এখন মানে কেনকা তুমি যদি কাম নকরা কেন খেলাবা এক্স্যাক্ট বুঝছা তুমি যদি রাতেপার বাস এখন ঠেলি আছে কিন্তু বাসখন কোনো ফালে যোৱা নাই তুমি কোনো একো কাম করা নহয় ওয়ার্ক করব লাগিব ইউ হ্যাভ টু ডান সাম ওয়ার্ক ওয়ার্ক মানে কি ফোর্স ইনটু ডিস্টেন্স তুমি ঠেলিলা গ্লাসটো গুছি গল মই কাম যদি গ্লাসটো জায়গাত আছে মই এটা ঠেলি আছো কাম করা বুঝাব জানো তুমি অসম্ভব কথা মই এটা নামানো তাৰমানে মানে আসলে কি তাৰ বিহাইণ্ড রিজনটো কেনেকুৱা বেলডাল মারার ফলত আমাৰ যে পার্টিকুলার সেই জায়গাখিনি যিটো বেলডাল মারে ভাইব্রেশন ডেভেলপ সেই পার্টিকুলার জায়গার ওয়াটারটো কমি যায় পানিটো গরম হয়ে গেলে পানিটো তারপর ওলাই আহে ঘাম হিসাবে মানে মই খিনাই গলো রাতে ঘৰত গৈ খোৱা লৈ লাগো আহি গলো আমার ম্যাক্সিমাম এইবিলাক ফিটনেস সেন্টারবিলাক আছে মই নাম গুণ নকওঁ ডাঙৰ কথা হৈ যাব এতিয়া মানে কি হয় সেন্টারবিলাক মেইনলি কি হয় মানে মানুহৰ প্ৰথমতে পানী খাব দিয়ে ট্ৰেডমিল কৰা আৰু লগত পানীৰ লগত যদি কিবা মিক্স কৰিছে এইটো মই নাজানো তেতিয়া পেচাব কৰিব লাগে মানুহজন তামাম মানে ইউৰিনেশ্যন লাগে অ'কে তুমি যদি এজন মানুহে চাৰি পাঁচবাৰ পেচাব কৰে অলমষ্ট আৰু কিমান তোমাৰ এক ডেৰ লিটাৰ মানুহ যদি পেচাব কৰি দিলে এক কেজি কম দেখাব ঘৰত গ'লে আকৌ আহি যাব মানে মই খিনাই গ'লো নেক্সট টাইম যদি তুমি চিটিং ল'ব যাব কওঁ যে আপুনি আগৰ ৱেটখিনি আপুনি আগৰ ৱেট যিটো মানে তোমাক পঠাই দিছিলে আগদিনা 70 কেজি তুমি 70 কেজি হ'লো তুমি 70 বা নোৱাৰা তোমাক নলয় ডায়েট কন্ট্ৰোল কৰিব লাগিব যি মন যায় খাব নোৱাৰা গতিকে তেতিয়াহে তোমাৰ হ'ব যে এইবিলাক যে দেখায় বেল মাৰিলে খিনালেতো পৃথিৱীত চব ধুনীয়া মানুহ মই নাজানো হ'ব পাৰে কিন্তু মই বিশ্বাস নকৰোঁ তাৰমানে মানে দাদাৰ কথাটো মই এইকাৰণে কম কাৰণ মই নিজেও মানে এক্সপিৰিয়েঞ্চ কৰিছো বহুতখিনি আজি খোলাচা হ'ব ইয়াতে যে মই ক্লাছ এপ্ৰক্সিমেট আই থিংক ক্লাছ টেনৰ পৰা মেট্ৰিকৰ
কলেজৰ সময়ত পঢ়ি পঢ়ি আৰু চেহেৰাটো ধুনীয়া হৈ যায় তাৰমানে চাইজটো মানে তাৰপিছত তেতিয়া মই বেল কিনিছিলোঁ এই যে বেল্টৰ কথা ক'লে বেলডাল লৈ পেলাই খুব লগাওঁ আৰু তেতিয়া সোণা বেল সেইবোৰ নামবোৰ নকওঁ বাৰু বেল লৈছিলোঁ তাৰপিছত দাদাই কোৱাৰ দৰে অলপ ক্ষীণ ক্ষীণ লাগে কিন্তু পিছদিনাখনে আকৌ একে হৈ যায় আৰু এটা অইল দিয়ে মানে জেল এটা দিয়ে এনেকৈ গৰম হৈ যায় লগাই তাৰপিছত অকল বেল বুলি নহয় মই আকৌ হেৰি প্ৰডাক্টছ খাইছিলোঁ এইবোৰ প্ৰটিন কি প্ৰডাক্টছবোৰ যে মানে মই নামটো নকওঁ কোম্পানীটো আপুনি যদি খাই ভাল হ'ব সেই কোম্পানী মই প্ৰডাক্টছ খাই মই এবছৰত মোক একেবাৰে তেওঁলোকে গিনি পিক বনাই মানে শকতৰ পৰা মই একেবাৰে ক্ষীণ হৈ গ'লোঁ আৰু ক্ষীণ হোৱাৰ পিছত মানুহে কয় তোমাৰ বেমাৰ হৈছে নেকি মই কৈছোঁ বেমাৰ হোৱা নাই মই অমুক খাই আছোঁ অমুক প্ৰডাক্ট খাই আছোঁ এতিয়া ক'লে ইমান ধুনীয়াকৈ মানুহে কমপ্লিমেণ্ট দিছে কিছুমান বেমাৰ হৈছে প্ৰডাক্টটোতো জীৱনভৰ খাব নোৱাৰোঁ আমাৰতো আৰু তেজত আমেৰিকা নাই নহয় আমি অসমীয়া আমি ভাত নোখোৱাকৈ আমি খুব নোৱাৰোঁ আৰু মানে জন্মৰ পৰা মৃত্যুলৈকে ভাতেই খাম খাই বৈ খীণাব লাগিব কিন্তু মই সেই প্ৰডাক্টটো মায়েও দিন ক'লে আমি বহুত পইচাও খৰচা কৰিলোঁ মায়ে ভাবে নিজৰ ল'ৰাটো খীণালে মোৰে ভাল হ'ব বৰ কষ্ট কৰি মায়ে ইমানবোৰ লাখ লাখ টকাৰ প্ৰডাক্ট কিনিলে খালোঁ খোৱাৰ পিছত যে এবছৰ পিছত যে এৰি দিলোঁ মানে আচলতে কি হয়তো আমাৰ মই এই আমি সুবিধাতে আমাৰ জুবিতৰে ক'লে যে গ্ৰীণ টি ভাল গ্ৰীণ টি হয় গ্ৰীণ টি দিওঁ একচাম কিন্তু হিৰণবিলাক খীণাবৰ কাৰণে খাইছে দেই তুমি যদিও হেল্ডি কাৰণে মই কৈছোঁ মই ইয়েছ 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 মানে মেক্সিমাম মানে মই দিছোঁ আছে এনেকুৱাও আছে মানে ৰাতি শুৱা শুই শোৱাৰ আগতেও গ্ৰীণ টি খায় মানে দিনত 8-10 কাপমান গ্ৰীণ টি খায় কাৰণটো কি যে খীণাবৰ কাৰণে গ্ৰীণ টিৰ লগত খীণোৱা এটা ৰিলেশ্যন আছে মানে গ্ৰীণ টি বেছিকৈ খালে তোমাৰ ইউনিউশ্যন লাগে প্ৰেচাব কৰা বেছি লাগে অ'কে প্ৰেচাব কৰা লাগে তুমি যদি বডিৰ পৰা পানীটো ওলাই যায় তুমি নিজকে ক্ষীণ ক্ষীণ লাগিব নহয় বুজিলা কিন্তু তাৰ চাইড এফেক্টটো কেনেকুৱা জানা 3 কাপ 4 কাপ তাই কৈছে ইটো এলেন গুড 4 কাপ তাৰ ওপৰত যদি তুমি খোৱা লাহে লাহে তোমাৰ কি বুলি আমাৰ প্ৰেচাব বেছিকৈ কৰা মানে কি প্ৰেচাব এতিয়া আমাৰ কেলছিয়ামবিলাক ওলাই যায় মিনাৰেলছবিলাক ওলাই যায় লাহে লাহে অস্থিৰ অৰ্ধাৰ্য হৈ যায় একজেক্টলি বহুত হিৰণ আছে বহুত আছে যে আমি বহুত গ্ৰীণ টি খাওঁ মানে গ্ৰীণ টিটো যদি তুমি 8 কাপ 10 কাপ খায় তাৰ চাইড এফেক্টটো সাংঘাতিক মানে চাইড এফেক্ট হয় আৰু ফেট বাৰ্ণাৰবিলাক যিবিলাক কৈছে যে তুমি যদি কৈছা ফেট বাৰ্ণাৰ কাম কেনেকুৱা তোমাৰ এপিটাইটটো সাপ্রেস কৰি দিয়ে তোমাৰ ভোকে নালাগে কিন্তু সাইন্টিফিক হ'ব লাগে প্ৰটিন শেক আৰু হেবুৰা মানে যেটা কি কৰে তোমাৰ খোৱাতে যেটা ভোক নালাগিব তোমাৰ ডিয়ে যে সিস্টেম ভিতৰৰ সিস্টেম লাগে রাইট মানে তো আমাৰ লাংস আছে ঠিক আছে মই বৰু কাম কাজ নকৰো মই ঘৰত শুই আছো মোৰ হাত ভৰি কাম নাই বক্সিং নেখেলো কিন্তু ভিতৰৰ যিটো সিস্টেম এটা আছে তোমাৰ এন্ডোক্রাইন সিস্টেম আছে পাকস্থলী আছে সিস্টেমত তোমাৰ তাৰ কাৰণে প্ৰটিন মানে মাছুস বিলাক আছে সেই মাছুস বিলাকো তুমি খাব দিব লাগিব ন এক্স্যাক্টলি তুমি যে লাংস পাম কৰিব কাৰণে তাকো খাব নিদিব নেকি এক্স্যাক্টলি যে বলে বখিনা মই এইখিনিতে মই যাব বিচাৰিছো ডক্টৰ ধৰ্মকান্তৰ ওচৰলে তেখেতৰ পৰা জানিব বিচাৰিছোঁ মানুহে কয় যে ডাইটিং কৰে ডাইটিং কৰে আৰু কেতিয়াবা ডাইটিঙৰ টেণ্ডেঞ্চিটো এনেকুৱা আহি যায় যে তেওঁলোকে একদম ষ্টাৰ্ভিং মানে একোৱে নাখায় তো সেইটো কিমান কিমান মই ডাইটিঙৰ কথা কোৱাৰ আগতে প্ৰথমতে মানুহে এটা কথা ক'ব লাগিব মানুহ এজনে ফিটনেছ বুলি ক'লে নৰ্মেল হৈ থাকিব বিচাৰে অকল শকতেই আপোনাৰ ওচৰত এজ এ ডক্টৰ মোৰ ওচৰত অকল শকত মানুহেই নাই কেতিয়াবা একেবাৰে ক্ষীণ মানুহো আহে ছাৰ ইমান খাওঁ তথাপিতো মই শকত গতিকে আমাৰ ফিট কৰিব লাগিলে স্লিম কৰিব লাগিলে ক্ষীণজনলৈকে ক্ষীণজনকো নৰ্মেললৈকে আনিব লাগিব আৰু শকতজনকো নৰ্মেললৈকে গতিকে আমাৰ এটা সুৰ স্বাস্থ্যৰ ডেফিনেশ্যন আছে যে হেল্থ ইজ ডিফাইন্ড এজ এ ফিজিকেল মেইনটেনেন্স ছ'চিয়েল ৱেলবিং শাৰীৰিকভাৱেও সক্ষম হ'ব লাগিব মানসিকভাৱেও সক্ষম হ'ব লাগিব সামাজিকভাৱেও সক্ষম হ'ব লাগিব যেটি বেছি শকত বা বেছি ক্ষীণ হয় তো শাৰীৰিকভাৱেও দুৰ্বল মানসিকভাৱেও তো ডিপ্ৰেশ্যন আৰু সমাজতো ওলাব নোৱাৰে সামাজিকভাৱে গতিকে বেছিভাগ সমস্যা হৈছে অবেচিটিলৈ অবেচিটিৰ আকৌ দাদা ডেকাদা কোৱা মতে মাচুল বোন কানেক্টিভ টিচু ব্লাড ফেট গোটেইবিলাক লগ লাগে আমাৰ বডি কিন্তু আমি অবেচিটিৰ কাৰণে সাধাৰণতে চৰ্বি আমি ফেটটো কেলকুলেশ্যন কৰোঁ আকৌ আমাৰ অসমৰ মানুহে বা ভাৰতৰ মানুহৰ ডিষ্ট্ৰিবিউচন হিচাপে অবেচিটিক দুটা ভাগত ভগাই দিছোঁ আমি এটা হৈছে এণ্ড্ৰইড এটা হৈছে গাইনয়ড এণ্ড্ৰইড মানে আমি কিছুমান মানুহ দেখা পাইছোঁ যে বডিত গোটেই দেহাটোত সমানে ফেট আছে তাৰ মুখতো ফেট আছে হাততো ফেট আছে চাদা আৰু কিছুমান হৈছে গাই হেৰি সেই ডেট ইজ অল গাইনয়ড মাইকী মানুহে যেনেকৈ কণ্ট্ৰাচেপ্টিভ খালে বা প্ৰেগনেঞ্চি হ'লে গোটেই দেহাটোতে ফেট হয় সেইটো গাইনয়ড বা আপোনাৰ পিয়াৰ চেপেট বুলি ক'ব পাৰে মতৰ আকৌ কিছুমান আছে আপোনাৰ আমাৰ যিটো সাধাৰণতে হয় পেটটো ওলাই যায় সেইটোক আমি এণ্ড্ৰইড বুলি কওঁ অথবা আপেল চেপেট আপেলটো দিছে যেনেকৈ গতিকে দুটা চেপে আমি কমাব লাগিব আকৌ অবেচিটি আমাৰ সাধাৰণতে আমি আজি কৈ আছোঁ যে খোৱা আৰু এক্সাৰচাইজ কৰা যিমান খাইছোঁ সিমান বাৰ্ণ কৰিব লাগিব তেতিয়া অবেচি কিন্তু অবেচিটি খোৱা আৰু এক্সাৰচাইজৰ বাদেও অবেচিটিৰ বহুত কাজ আছে কাৰণ আছে প্ৰথম কথাটো এইটো কনষ্টিটিউচনেল যিটো আপোনাৰ আমি সাধাৰণতে কওঁ লাইফষ্টাইল ডিজিজ বেছিকৈ খাইছোঁ কমকৈ কাম কৰিছোঁ গতিকে ফেট আল্টিমেটলি ক'ত যাব জমা হৈ আছে দ্বিতীয় কথাটো কিছুমান হৰ্মনেল প্ৰব্লেম আছে যেনে যদি হাইপ'থাইৰয়ডিজিম থাইৰয়ড কম থাকে আৰু থাইৰয়ড হৰ্মনে কি কৰে থাইৰক্সিনে আপোনাৰ ফেটবিলাক বাৰ্ণ কৰে মেটাবলিজিম কৰে গতিকে যেতিয়া থাইৰয়ড হৰ্মন কম থাকে তেতিয়া আল্টিমেটলি ফেট মেটাবলিজিম হ'ব নে ফেটটো জমা হ'ব দ্বিতীয়তে এটা কাচিং চিনড্ৰম বুলি কয় এ চি টি এইচ প্ৰডাকশ্যন বেছি হয় তো ফেটটো বাৰ্ণ কৰিব নোৱাৰে ফেটটো জমা হয় আৰু কেতিয়াবা গ্ৰ'থ হৰ্মন কম থাকিলেও
খাব পারে তৃতীয়তে আকো কিছুমান কথা আছে আপনার বংশগত হেরিডিটারি বহুত জিন আছে হ্যাঁ হে জিন বিলা প্রায় 95 জিনস আছে হুইচ ইজ রিলেটেড উইথ এপেটাইট খোৱাৰ লগত লেপটিন বুলি এটা জিনছ আছে মেটাকার্পিন ফোর বুলি এটা জিনছ আছে এই জিনবিলাক যদি কিবা মিউটেশন হয় এবনর্মেল হয় তেতিয়া মানুহজনৰ ভক্ত লৰা ছোৱালী কিছুমান আছে যে খাইয়ে থাকে গতিকে সেইটো আকৌ কিছুমান চিন্ড্ৰম আছে সৰুতে জন্মতে কিছুমান লৰেন্স মুন চিন্ড্ৰম বুলি এটা চিন্ড্ৰম আছে জেনেটিক ডিজিজ লৰাটো দেখাতেই মুনৰ নিচিনা জন্মৰ পৰাই সেইকাৰণে লৰেন্স ওলাইছিল কয় লৰেন্স মুন চিন্ড্ৰম আৰু কার্পেণ্টাৰ চিন্ড্ৰম আছে এইবিলাক নানান ধরনের কথা তারপরে বয়সের লগতেও কথা আছে আমার সাধারণতে যিমানে এজ বাড়ি যায় সিমানে অবেসিটি বাড়ি যায় এক্স্যাক্টলি সেক্সের লগতেও কথা আছে সাধারণতে মতা মানুষবিলাক 30-এর পিছত ফেটি হবলে আরম্ভ করে মাইকী মানুষবিলাকে মেনোপজের পিছত আরম্ভ করে 45-এর পিছত তারপর আমার কিছুমান যে হেরি কথা হেরি কি কয় আপনার এই কমিউনিটির ওপরতো কথা আছে ট্রাইবেল কমিউনিটি কিছুমানে যিমান খালেও হকত নহয় এক্স্যাক্টলি যিমান কি দেখা যায় আমার শহরের সিটি এই বস্তুটো বহুত বেশি এই তো শহর খেতি করে মানুষবুর বা মাইকী মানুষবুর ঘর রাতিপর কামেই করে খায়ও ঠিক তিনিখাজ ভাত খায় কিন্তু একদম কোনো ফ্যাটস দেখা না আমার গাড়ি ব্যবহার করছো মেশিন ব্যবহার করছো খোঁজ না কারো ওয়াশিং মেশিন ব্যবহার করছো কাপড় মানে বাসন ধোয়া মেশিন ব্যবহার করছো ঘর গতি কাম নকরে গতিকে বার্ন হয় এইবিলাক নানান ধরনের অভ্যেস হলে কিছুমান স্বাস্থ্য মই এজ এ ডক্টর যেহেতু কিছুমান স্বাস্থ্যগত কমপ্লিকেশনের কথাও কব লাগে কমপ্লিকেশনের ভিতর আপনার নাম্বার ওয়ান কমপ্লিকেশন হয়েছে মর্টেলিটি মৃত্যুর হার অভ্যেস মানুষের বাড়ব একটা স্টাডি আছে স্টাডিত কোয়া হয় যদি স্মোকিং করা মেল মানুষের এভারেজ এজ 13.7 কমে ইয়ার্স কমে মানুষ যদি 65 ইয়ার্স বাঁচি থাকবে লাগছিল ইন্ডিয়ান এভারেজ যদি স্মোকিংও করে অভ্যেসও হয় তাহলে তো প্রায় 52 ইয়ার্স মানতেই ঢুকাব হার্ট ফেলিয়ারেই হোক নতুবা অন্য ডিজিজ হয়ে পেলাই হোক আর ফিমেল হলে 13.3 ইয়ার্স আকো যদি নন স্মোকার অভ্যেস হয় সিগারেট না খায় অভ্যেস হয় তাহলে মেল হলে 5.7 ইয়ার্স কমে আর ফিমেল হলে 5.3 কমে বলে কোয়া হয় এটা এটা মর্টেলিটি দুই নম্বর মর্বিডিটি কিছুমান আছে আপনার হার্ট ডিজিজ হব প্রেসার হব ডায়াবেটিস হব তারপর আপনার এন্ডোক্রাইনাল ডিজিজ কিছুমান হয় বিশেষ ক্যান্সার হয় ফিমেলের ক্ষেত্রে এস্ট্রোজেন হরমোন তো বাড়ি যায় প্রজেস্টেরন হরমোন তো কমে যায় ফেট হওয়ার ফলত গতি মতা মানুষের আজিকালি বেশিরভাগ হয়েছে সিএ কলন আর সিএ রেক্টাম ফেটি মানুষের হবই আর দুই নম্বর ব্রেস্ট কার্সিনোমা এন্ডোমেট্রিয়াম কার্সিনোমা হয় তারপরে গোল ব্লাডার স্টোন ফিমেলের বেশিকে হয় ফেটি হলে আমার মেডিসিনত মেডিকেলের একটা কথা আছে পাঁচটা এপ বলে কোয়া হয় ফিমেল ফর্টি ফার্টাইল ফেটি ফ্লেটুলেন তার মানে মাইকী মানুষ আফটার 40 ইয়ার্স ফিমেল 40 ফার্টাইল যার লড়া ছোটী জন্ম হয়েছে ফেটি হকত আর ফার্টাইল আর ফ্লেটুলেন যার পেটত বেশিকে গ্যাস জমা হয় এই পাঁচটা এপ থাকা মানুষের গোল ব্লাডার স্টোন মানে ফিমেলের বিশেষকে গোল ব্লাডার স্টোন হওয়ার চান্স 99% অতি সুন্দরভাবে আমাক জনাইছে টেকনিক্যালি আমি জানিব পারিছো এই কারণে ম্যাজিক মোমেন্ট উইথ বিক্রম সাই থাকবে এইখিনিতে সময় হয়েছে জাদু চার আমি এইবার জাদু চাবলে আমি যাব বিচাৰিছো ম্যাজিক ডিভাইস সুস্মিতার ওসরলে সুস্মিতা আজি কি ম্যাজিক লৈ আইছা তুমি হয় যেহেতুকে আমি গম পালো যে হেলদি ফুড খালে আমি হেলদি হৈ থাকিব পাৰিম আমি ফিট হৈ থাকিব পাৰিম আৰু প্ৰপাৰ ওয়েট আমাৰ মেইনটেইন হৈ থাকিব কিন্তু এইখিনিতে মই ক'ব বিচাৰিছো হেলদি ফুডত কিছুমান ম্যাজিকেল কোৱালিটিজ লুকাই থাকে আৰু কি ম্যাজিকেল কোৱালিটিজ লুকাই থাকে মই তাকে দেখুৱাব বিচাৰিছো আজি মোৰ এই ম্যাজিকটোৰ মাজেৰে আৰু এই ম্যাজিকটোৰ বাবে আজি মোৰ লগত আছে একজাগ গাখীৰ কাৰণ আমি সকলোৱে জানো গাখীৰ হৈছে এটা হেলদি ড্ৰিংক আৰু গাখীৰতো কিছুমান ম্যাজিকেল কোৱালিটিজ লুকাই থাকে গাখীৰত কি ম্যাজিকেল কোৱালিটিজ লুকাই থাকে মই তাকে দেখুৱাব বিচাৰিছোঁ মোৰ লগত আছে এটা একেবাৰে খালী কোণ মই আপোনালোকক এই কোণটো দেখুৱাই ল'ব বিচাৰিছোঁ সম্পূৰ্ণ এটা খালী কোণ কোণটো ভিতৰত একো নাই টোটেলি এম্পটি আপোনালোকে নিশ্চয় দেখিছে আৰু এতিয়া মই এই একজাগ গাখীৰ আপোনালোকে নিশ্চয় দেখিছে এই একজাগ গাখীৰ মই এই কোণটোত ঢালি ল'ব বিচাৰিছোঁ আপনাদের নিশ্চয় দিয়েছে এই সম্পূর্ণ একজাগ গাখির মই এই পেপার কোণট ঢালি লছো আর যেহেতুকে মই কৈছো এই গাখিরত কিছুমান ম্যাজিক্যাল কোয়ালিটিজ লুকাই থাকে কি ম্যাজিক্যাল কোয়ালিটিজ লুকাই থাকে আমি চাও আহক এটা গাখীৰৰ ম্যাজিকেল কোৱালিটিজবোৰ দেখি চাগে বহুতৰে গাখীৰ খাবলৈ নিশ্চয় মন গৈছে গতিকে এইবাৰ খুবেই এটা আচৰিত যাদু লৈ আহিছোঁ আৰু এই যাদুটোৰ বাবে মূলত আছে এগিলাচ গাখীৰ আপোনালোকে নিশ্চয় দেখিছে
আৰু এতিয়া আপোনালোকে ঘৰত বহি মেজিক মোমেণ্ট উইথ বিক্ৰম চাই আছে আৰু মই ষ্টুডিঅ'ত বহি আপোনালোকক যাদু দেখুৱাই আছোঁ কিন্তু আজি মই ষ্টুডিঅ'ৰ পৰা আপোনালোকক এই গাখীৰ গ্লাচ যাদুৰে খুৱাব বিচাৰিছোঁ হয় আপোনালোকে ঠিকেই শুনিছে মই আজি ষ্টুডিঅ'ত বহি আপোনালোকৰ ঘৰত নোযোৱাকৈ এই সম্পূৰ্ণ এগিলাচ গাখীৰ আপোনালোকক যাদুৰে খুৱাব বিচাৰিছোঁ আৰু যিসকলে গাখীৰ খাবলৈ সাজু হৈছে যিসকলৰ এই মেজিকেল গাখীৰখিনি খাবলৈ মন গৈছে আপোনালোকে জাষ্ট ক'ল্ড ড্ৰিংকছৰ নিচিনাকৈ গাখীৰখিনি খাই দিলে হ'ল আৰু যিসকল আমাৰ ষ্টুডিঅ'ত আছে আপোনালোকে এই গ্লাচ গাখীৰ খাব পাৰে গতিকে ৰেডি 1, 2, and 3 সকলোৱে চাগে গাখীৰ খাবলৈ আৰম্ভ কৰিছে আপোনালোকেও চাগে গাখীৰ খাইছে কমি যায় আছে গাখীৰখিনি সবে চাগে গাখীৰ খোৱা ষ্টাৰ্ট কৰিছে মেজিকেল গাখীৰ কাৰণে বেছি জলদি শেষ হৈছে কমি গৈ আছে সকলোৱে চাগে নিশ্চয় দিছে গাখীৰ গ্লাছ লাহে লাহে কমি যাবলৈ ধৰিছে হ'ব হ'ব এইখিনিতে হ'ব এইখিনি যিহেতুকে আপোনালোকে মেজিকেল গাখীৰ খালে আৰু গাখীৰ যিহেতুকে হেল্ডি ড্ৰিংক আপোনালোকেতো খালে অলপমান ময়ে খাই দিছোঁ এইখিনি গাখীৰটো আপোনালোকে সকলোৱে খালে কিন্তু মই এইখিনি শেষত ক'ব বিচাৰিছোঁ ইট হেল্ডি ড্ৰিংক হেল্ডি এণ্ড ষ্টে হেল্ডি এণ্ড কিপ ৱাচিং মেজিক মুভমেণ্ট আজি গম পালোঁ সুস্মিতা ইমান শ্লিম কিয় কাৰণ গাখীৰ খাই থাকে আপোনালোকেও গাখীৰ খাই থাকিব এইবাৰ জুপিটাৰৰ ওচৰলৈ যাব বিচাৰিছোঁ সাধাৰণতে ছোৱালীবোৰ যেতিয়া শকত হৈ যায় তেওঁলোকে লাইফটো যেন এই ডাৰ্ক কাপোৰ আৰু ব্লেক কাপোৰত সীমিত হৈ যায় কাৰণ তেওঁলোকে ভাবে যে ব্লেকে ক্ষীণ দেখায় সেইটো আচলতে এটা এটা অলপ সময়ৰ কাৰণে মই এটা কাপোৰ পিন্ধিছোঁ এটা কালাৰ পিন্ধিছোঁ ক্ষীণ হৈ আছোঁ সেইটো কেতিয়াও হেল্ডি হেৰিৰ ভিতৰত আহিব নোৱাৰে কেতিয়াও চেঞ্জ কৰিব নোৱাৰে সেইটো আৰু এটা কথা এইখিনি ডিপ্ৰেশ্যন হয় বহুত ডিপ্ৰেশ্যন হয় একচুৱেলি ফেটছটো আহি যোৱাৰ লগে লগে মোক বেয়া দেখিছে নেকি বেয়া লাগিছে নেকি দেখিবলৈ আৰু এজনী ছোৱালী আমি সদায় মানে ছোৱালী এজনী সদায় ধুনীয়া এটা হেৰিত আমি দেখি মানে চাবলৈ মানে বিচাৰোঁ যেনেকুৱা সৰুৰ পৰা ডাঙৰলৈকে হওক বা মানে যিমানে এজ নহওক কিয় গতিকে সেইটো সেইখিনিলৈকে সেইখিনি ভাবিবই নালাগে যে মই কাপোৰ এটা পিন্ধি আজি মোক ক্ষীণ দেখাইছে বাছ ইনাফ এতিয়া ছাৰে যিখিনি কৈছে বা আমাৰ ডক্টৰ যিখিনি ডক্টৰ ছাৰে যিখিনি কথা কৈছে সেইখিনি বস্তু মেইনটেইন কৰিব লাগে সদায় মই ছাৰৰ পৰা শিকিছোঁ মহাদেৱ ডেকা ছাৰৰ পৰা শিকিছোঁ মই তেখেতৰ ওচৰতে প্ৰথম গৈছিলোঁ ট্ৰেইনিং ল'বলৈ ছাৰে আজিও সেইখিনি কথাই কৈছে মোক সেইখিনি কথাই ফাৰ্ষ্ট কৈছিলে তুমি অকল ডায়েট কৰিলে নহ'ব তুমি ইকুৱেলি এক্সাৰচাইজ কৰিব লাগিব আৰু যদি তুমি সদায় আহিবলৈ নোৱাৰা ইয়ালৈ কেইটামান এক্সাৰচাইজ ছাৰে মোক শিকাইছিলে বা ছাৰে য়োগা আৰু শিকায় কিছুমান সূৰ্য নমস্কাৰ ছাৰে যেতিয়া প্ৰপাৰলি মোক সূৰ্য নমস্কাৰটো শিকালে তেতিয়া মই ঘৰত যেতিয়া মোৰ শ্বুটিং থাকে ৰাতিপুৱা ছাপ'জ কেতিয়াবা কল টাইম থাকে পাঁচটাতো থাকে তেতিয়া আই হেভ টু মানে ৱেক আপ আৰ্লি ইন দ্য মৰ্ণিং মৰ্ণিং মানে ৰাতি তিনিটাতে উঠিব লাগে কেতিয়াবা চ' অলপ সময় কাৰণে হ'লেও 10 মিনিট বা 15 মিনিটৰ কাৰণে হ'লেও মই এটলিষ্ট সূৰ্য নমস্কাৰ 3 বাৰ হ'লেও কৰোঁ চ' সেইখিনি বস্তু মেইনটেইন কৰিছোঁ আৰু যিখিনি ছাৰে কৈছে যে তুমি যি জাংক ফুড যিমান পাৰো খাবলৈ মন যায় ডেফিনেটলি খাবলৈ মন যাব এতিয়া কিন্তু যিমান পাৰো কণ্ট্ৰল কৰোঁ সেই বস্তুটো নিজৰ ওপৰত ডিপেণ্ড কৰে বিৰতি লোৱাৰ সময় হৈছে কিন্তু কলৈকেও নাযাব কাৰণ বিৰতিৰ পিছত আপোনালোকে গম পাব কেনেকৈ খীণাব লাগে আমি টিপছ আৰু টেকনিক্সবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু এইখিনিতে ল'ব বিচাৰিছোঁ খন্তেক বাণিজ্যিক বিৰতি পুনৰবাৰ স্বাগতম জনাইছোঁ মেজিক মোমেণ্ট উইথ বিক্ৰমলৈ আৰু আপোনালোকক যিধৰণে কৈছিলোঁ আমি টেকনিক্সবোৰ দি যাম টিপছবোৰ দি যাম কেনেকৈ আমি হেল্ডি হৈ থাকিব পাৰোঁ ফিট হৈ থাকিব পাৰোঁ এইখিনিতে পাৰ্থৰ ওচৰলৈ যাব বিচাৰিছোঁ বেছিভাগ মানুহে ছাপ্লিমেণ্ট লোৱা আৰম্ভ কৰে ছাপ্লিমেণ্ট জিমত গ'লেও বা নগ'লেও ছাপ্লিমেণ্ট এই ছাপ্লিমেণ্ট আমি দেখি শুনিবও পাইছোঁ যে ছাপ্লিমেণ্ট লোৱাৰ কাৰণে অ'ভাৰ ড'জ হোৱাৰ কাৰণে কিছুমানৰ মৃত্যু হৈছে কিছুমান এনেকুৱা ধৰণৰ আমি খবৰো পাইছোঁ চ' এই ছাপ্লিমেণ্টটো কিমান প্ৰপাৰ কেনেকৈ আমি ইউজ কৰিব লাগে বা কি এই ছাপ্লিমেণ্টটো চাওক ছাপ্লিমেণ্ট বুলি ক'লে ছাপ্লিমেণ্ট অ'ভাৰ ড'জ হ'লে যে আজিলৈ মানুহ মৰিছে এনেকুৱা মই শুনা নাই এইটো মিছা কথা এটা একদম ট'টেলি মিছা কথা আৰু ছাপ্লিমেণ্ট কেতিয়াও অ'ভাৰ ড'জ নহয় অ'কে ছাপ্লিমেণ্টটো আপোনাৰ পৰি যায় প্ৰ'টিন অ'কে তাৰপিছত ৱৰ্কআউট যোনটো মানে এতিয়া আপুনি যেনেকুৱা ৱৰ্কআউট কৰিছে সেই মানুহজনে সেই ছাপ্লিমেণ্টটো ল'বই লাগিব অ'কে ইয়াৰ আপুনি যোনটো আমি নেচাৰেল ফুডত নাপাওঁ আজিকালি খানাবিলাক নিয়ম ভেজাল হয় তো সেইকাৰণে আমি ছাপ্লিমেণ্টটো ইউজ কৰোঁ অ'কে ছাপ্লিমেণ্ট আৰু প্লাছ আপুনি যোনটো ক'লে
যে ওভারডোজ হওয়ার কথা এবিলা একটা বেলেগ একটা পার্ট সাপ্লিমেন্টত অ্যাকচুয়ালি কি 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 মিক্সার কি কি থাকে কি বস্তুটো কন্টেন্ট কি থাকে কইছি ভালকে এই কবা খুঁজে বুঝাবো মানে ঠিক আছে বুঝাবো পারা না আসলে কি সাপ্লিমেন্ট সাপোজ মধ্যে এক্সারসাইজ করলে বা দিয়ে কই বাটো এটা কইছে তুমি এক্সারসাইজ করার পিছত ইমিডিয়েটলি তোমার প্রোটিন লাগে প্রোটিন শেক এজ এ প্রোটিন মানে আমি এক্সারসাইজ আমি যেতে 40 মিনিট এখন রুটিন করি 40 মিনিট রুটিন করার আমার সিস্টেম তো বহুত টায়ার্ড হয়ে যায় তেতিয়া হি মাস মাস খোয়াটার শক্তি না থাকে মানে ইন্টারনাল টায়ার্ড হয়ে থাকে এটা তাকে এনেকুৱা বস্তু লাগে যেটা হি সহজে প্রোটিন পাব মিনারেলস পাব ভিটামিন পাব বুঝলা সেইখিনি আমার মানে তুমি যদি গাখীর ধরা মোক 30 গ্রাম প্রোটিন লাগে মানে বডি ওয়েট হিসাবত হয় মানে 30 গ্রাম কইছি 30 গ্রাম মানে মানে এবার ডাইজেস্ট করব পারে 30 গ্রাম প্রোটিন মোক ধরা ইমিডিয়েট লাগে ই যেটো তুমি যেটো কইছা মানে হেবিলাক সাপ্লিমেন্ট আর স্টেরয়েড বেলেগ বস্তু স্টেরয়েড সেটা আমি নকও এটা ওকে প্রোটিন জিরো ম্যাক্সিমাম প্রোটিন সাপ্লিমেন্ট ফ্রম বনাই গাখীর পড়া 30 গ্রাম প্রোটিন খাবার কারণে তুমি অলমোস্ট 1 লিটারকে বেশি গাখীর খাব লাগবে গাখীর তো বেশ ভাল কোয়ালিটি সব ভাল তাই কলে অলরেডি গাখীর সব প্রোটিন থাকে কিন্তু গাখীর এনেকুৱা কিছুমান বেয়া বস্তু থাকে যেটো আমাৰ শরীরৰ কাৰণে হার্মফুল ওকে ওদিকে আমাৰ ঘৰত এনেকুৱা মেচিন নাথাকে যে গাখীৰৰ পৰা আমি ফেটটো কাটি বেলেগ খাম ওকে বুঝা মানে প্রোটিন সাপ্লিমেন্ট এনেকুৱা যে গাখীৰৰ পৰা তোমাক খালি প্রোটিনটো হি দিব বাকি কোলেষ্ট্রল ফ্যাট এবিলাক সাইড কৰি দিব মানে ফিল্টার এটা কাম কৰে ফিল্টার এটা ভাল কোয়ালিটি যদি সেই প্রোটিনটো তুমি খোৱা গৰি গাখীৰ খোৱাকে বহুত বেনিফিট হ'ব তুমি এইটো মানুহে এটা ভুল ধাৰণা যে সাপ্লিমেন্ট খালে বেয়া হ'ব কেনে কিন্তু আরো পিউরেস্ট ফর্ম অফ গাখির আমার যেগুলো গাখির দিয়ে এগুলো গাখির যে গাখির আছে মই তো হন্ডে হয় মানে পানি আছে পানি যেগুলো প্রোটিন সাপ্লিমেন্ট আছে এটা ডাইরেক্ট একদম ব্র্যান্ডেড মানে এটা 100 প্লাস 30 গ্রাম 30 গ্রাম প্রোটিন আছে ওটিকে মই এটা বেশি সেফ পদ্মনাভর উসরলে যাব বিচাইছো এটা এটা অল অফ কি পাতা আছে মানে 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 ইমান ভাল লাগিছে মানে কথা বলি মই ডক্টর টেকটেওর কথা কোন হ্যাঁ ওয়াও সাগে টুপনি না টুপনি না আই এম আ ফুডি মোর অফ লাইক মোর মানে খোয়া ডেফিনেটলি মই বহুত ফুডি হয় আর অকল ভাল খাদ্য না খাওয়া মানে ভাল খাদ্য বলে কোয়া নাই মানে খানা বনায়ও খুব ভাল পাওয়া নিজে খানা বনায়ও ভাল পাওয়া কিন্তু মানে আজি ইমান ভাল লাগিছে যে ফিটনেসের কথা ইমান জানিও পারিছো আর লাস্ট 3-4 মান্থস মানে এখানে কম আফটার গেটিং হিম এজ মাই পার্সোনাল ট্রেনার মুক যেটু ট্রান্সফরমেশন করাইছে কারণ মই মানে যেনেকে ডক্টর তেখেতে কলে যে রাস্তায় গৈ থাকুতে 10টা জায়গা নামি মানে কিবা কিবি খাই থাকিব নালাগে কিন্তু মানে ইমানে ফুডি আছিলো মই আগতে যতে জি পাওঁ মানে অসমৰ বুলি নহয় অসমৰ সুকে কোনে ভাল ভাল রেস্টুরেন্ট বুলি কো মানে ভারতবর্ষ বা যতে না যাও মই আগে রিসার্চ করো কোন কোন ভাল খানা পায় পুরো ডিটেইলস লৈ লওঁ ভাল খানা পায় ইনফ্যাক্ট মোৰ ফ্রেন্ডস বিলাক কোবাত গলে কোৰবাত গলে মই খুদি লৈ যায় মই এখিনতে ইন্টারাপ্ট কৰিব লাগিব পদ্মনাভক মই খানাৰ পৰা বেলেগ এটা বিষয় লৈ আহিব বিচাৰিছো খানাৰ পৰা বেলেগ এটা বিষয় লৈ আহিব বিচাৰিছো এটা সোশ্যাল কথা এটা আমি মানে জানিব বিচাৰিছো হকত মানুহবোৰৰ প্ৰেম প্ৰেমটোৰ পৰা নেগলেক্টেড হয় নেকি মানে প্ৰথমতে ভাল শেপৰ মানুহজন সিলেক্টেড হয় ইছলকি এনেকুৱা ধৰণৰ মানে এটো প্ৰেম কেতিয়াও নহয় কাৰণ লাভৰ লগত কোনো মানে মানুহৰ হিউমেন সাইজ ডাজন্ট ম্যাটার লাভ ইজ কমপ্লিট ডিফৰেন্ট ডিফৰেন্ট লেভেল তথাপিও যদি আমি চাও এজন লৰাক আমি যদি এটা এটা জাস্ট এটা যদি ৰিসার্চ কৰি চাও পাঁচজনী সকত ছোৱালী আৰু পাঁচজনী জেনারেল মানে নরমাল সোয়ালি জনি রাখো আর একটা লড়া জনি নিও কিন্তু হবে অ্যাট্রাকশন নো ইফ ইউ আর টেলিং দ্যাটস নট লাভ সো এটা যদি ডেফিনেটলি পাঁচজন একদম হাতটা কাটা লড়া আর ধরক এটা একদম ভাল ওয়েল বিল পাঁচজন লড়া আর পাঁচজনী সোয়ালি যদি পছন্দ করব এজনী সোয়ালি পছন্দ করবার লগত এটা হকত হকত অবাদ মোর নিচিনা আছে তা হয়তো পাঁচজনক আগতে পছন্দ করিব বাট দ্যাটস অ্যাট্রাকশন অ্যাট্রাকশন কিন্তু লাভ ইজ ডিফারেন্ট তুমি যেটা কলা লাভর কথা তো বেলেগ আহি যায় এতে কিন্তু অ্যাট্রাকশন ডেফিনেটলি এজন ওয়েল বিল যেন সোয়ালি এজনী ওয়েল বিল লড়া এটা ভাল পদ্মনাভৰ প্ৰেমৰ সংজ্ঞা ভালকে দি আছে যেন লাগিছে আমাৰ লগত যিহেতু ইনক্ৰেডিবল ৰাজু আছে এইবাৰ কি খাই আমি চাবলৈ সকলোৱে উৎকণ্ঠা হৈ আছে কি খাবা এইবাৰ প্ৰথম আমি দেখিছো কণী কণী এটা আপোনালোকে নিশ্চয় দেখিছে এটা কণী যিটো কণী বইল নহয় চাগে কেঁচা কণী কেঁচা কণী আৰু এই কেঁচা কণীটো নিশ্চয় এতিয়া খাব আমি দেখিছোঁ ৰাজু খোৱা আৰম্ভ কৰিব পাৰা এটা কেঁচা কণী গোটেইটো মুখৰ ভিতৰত ভৰাই দিছে আপোনালোকে দেখিছে গোটেইটো কেঁচা কণী এটা মুখৰ ভিতৰত ভৰাই দিছে আৰু অতি অদ্ভুত ধৰণে কণী খাইছে আমি অমলেট কৰি খাইছোঁ বইল কণী খাইছোঁ
হাফ পোস্ট খাইছো কণীর কিমানটা রেসিপি খাইছো ঠিক নাই কিন্তু আজি যে ধরনে আপনাদের কণী খাওয়া দেখিছে প্রত্যক্ষ করেছে সাগে এটা অতি আচরিত ধরনে আর আরো খাব মন গেছে সাগে আপনার ওকে আরো এটা কণী খাব এবার আরো এটা এটা ডাঙর হাততালি সেকেন্ড কণীটো খাবলে আরম্ভ করেছে গুপ্তা গুটি কণী ও মাই গড কণী খাওক কিন্তু এনেকে কণী খাবলে ট্রাই নকৰিব কণী খাওক কিন্তু এনেকে কণী খাবলে ট্রাই নকৰিব কণীৰ পিছত কি খায় তাকে আমি চাবলে ওয়েট কৰি আছো এবাৰ নিশ্চয় আৰু এটা আচৰিত বস্তু খাব ইনক্রেডিবল রাজুয়ে আমি নিশ্চয় এবার আকো পুনের পানি খাই লৈছে ধুনিয়াকে দুটা কণী খাইছে আসলতে যদি এইটো আর্ট আমি জানো এটা ভাল হব যে আমার রান্ধা বড়ার যেটো সময় বা খরচ এখিনি বাঁচি যাব ইটা আর গ্লাস খাওয়া ইটা আর একচুয়ালি বাজার যাবলগিয়া নাই কণীটো আনিলে বনাবলগিয়াও নাই গ্যাসের প্রবলেম নাই খাই দিলে এখন আর পানি ললে হল খালি আর কেতিয়াবা সেপার্ট আর কই দিবা এবার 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 কি করব এবার এবার আন এটা কিবা বেলেগ এটা কাম করব গৈছে নিশ্চয় এবার প্লেট এখনত মেসেরে জুই জ্বলাই লব বিচাৰিছে নিশ্চয় আমি এবার জুই খাবলে আগবাড়িছে নিশ্চয় এবার জুই খাব তার মানে কটন কটন বলস আর ইয়াতে জুই খাব বুট করো আমি যেনেকে রান্ধি পিনে খাও ভিতরত রান্ধিব এক্স্যাক্টলি ইনক্রেডিবল রাজু সঁচাকে ইনক্রেডিবল আগতে ওকে ওকে ধুনিয়াকে এটা জুই খোৱা আৰম্ভ কৰিছে এটা আমি বাদাম খোৱাৰ নিচিনাকে জুই খোৱা আৰম্ভ কৰিছে আপোনালোকে নিশ্চয় দেখিছে আমি যদি ক্লোজ যাব পাৰোঁ কেমেৰাৰে নিশ্চয় আমি ক্লোজ যাব পাৰোঁ নিশ্চয় আমি দেখিম কেনেকে ঔ ধুনিয়াকে এতিয়া বাদাম খোৱাৰ নিচিনাকে সম্পূৰ্ণৰূপে খাইছে আৰু পানীৰে এতিয়া হয়তো গোটেই গিলি দিব ইনক্রেডিবল টোটালি ইনক্রেডিবল ডাঙর হাততালি তখেতর বাবে ডাঙর হাততালি তখেতর বাবে আর শেষর ভাগলে আইছো অতি চমুকে আমি জানিব বিচাৰিম লাস্ট কমেন্ট প্রথম ডক্টর স্যারৰ পৰা আমি আৰম্ভ কৰিব বিচাৰিছো আপোনালোকে আপুনি কি কব অতি চমুকে কব লাগিল প্রথমতে আমি obesityর কমার কারণে তিনিটা বস্তু কৰিব লাগিব লাইফস্টাইল খাদ্যভাগ বদলাব লাগিব জীবনশৈলী বদলাব লাগিব আর ব্যায়াম কৰিব লাগিব ওকে আমি এবার মিস্টার ইউনিভার্স মহাদেব ডেকার পৰা জানিব বিচাৰিছো হেক কমেন্ট অতি চমুকে মানে সকলে কৈ আছে যে ওয়েট কমিছে এটাও হয়তো কৈ আছে কিন্তু প্রথমতে কৈছে যে ওয়েট কমাটো আসলে আমার এইম নহয় মানে কেতিয়াবা এনেকুৱা হয় মই জীবন দেখাব কিছুমান লেডিসে ইন্ডিকেটর না যাওয়াতে মানে ইন্ডিকেটর মানে যাওয়ার সময় ওয়েট মেশিনও চাই আহুতে এবার চাই ওকে এনেকুৱা আছে জানিব ভালকে কিন্তু ওয়েট চোৱাটো কোনো সাইন্টিফিক নহয় মানে তোমার এনেকুৱা হবেনে কেতিয়াবা কি যে তোমার বছর বছর ধরে ওয়েটটো একে আছে কিন্তু তোমার মাসল ডেভেলপ হয়ে আছে মানে কেনকা পাঁচডাল ফেটে ফেটর মানে যান ওজন এডাল মাসল একে ওজন তো পাঁচডাল ফেট কমে যদি এডাল মাসল আহিলে তোমার কিন্তু ওয়েট ইন্ডিকেটে তোমার ওয়েট হয়ে নেই নেদেখায় তোমার দেখাব কত তোমার কাপড়ে সদায় তুমি নিজের কাপড় যদি পিন্ধিবা তা ধুনিয়াকে তুমি চাবা যে মোর কোনখিনি বস্তু টাইট হয়েছে কোনো লুজ কঁকালখন আমার সরু হব লাগে শোল্ডার ডাঙর আম জামর হলে গতি এইখানে যদি হয় কঁকালটো সরিলে মোট ওয়েট মেশিন চাব লাগে ওয়েট চাওয়াটো বিরাট আনসাইন্টিফিক ওকে মই সকলোৱে কৈছোঁ যে আপোনালোকে এতিয়া ৱেট নাচাব নিজৰ কাপোৰ মেজাৰমেণ্ট চাম মেজাৰমেণ্ট টেপটো ইউজ কৰিবলৈ সদায় অ'কে মেজাৰমেণ্ট টেপ ইউজ কৰিম কাপোৰ চাম আমি ৱেট নাচাওঁ এনেকুৱা ক'ব বিচাৰিছে মিষ্টাৰ ইউনিভাৰ্ছ মহাদেৱ ডেকাই জুপিতৰা গোটেইখিনি কথা যিমানখিনি আলোচনা হ'ল একচুৱেলি এক্সাৰচাইজ কৰা ডায়েট মেইনটেইন কৰা গোটেইখিনি আমাৰ নিজৰ মনটোৰ ওপৰত ডিপেণ্ড কৰিব আমি কিমানখিনি নিজক ঠিক কৰিব পাৰিম যে মই এক্সাৰচাইজ কৰিমেই মই মন গ'লে যেতিয়া আহিছে টাইম নোহোৱাকৈ মই নাখাওঁ মোৰ ভোক নালাগিলে মই এনেই খাই নাথাকোঁ সেইখিনি বস্তু মই আমি নিজে আগতে আমি নিজে মেণ্টেলি প্ৰিপেয়াৰ হ'ব লাগিব তাৰ কাৰণে ভেৰি ইম্পৰ্টেণ্ট যদি আমি ঠিক কৰিব পৰা নাই নিজৰ মাইণ্ডটো মেডিটেশ্যন কৰিব লাগে যে মই কৰিমেই মোৰ নিজৰ লাইফটো মোৰ প্ৰফেশ্যন ৱাইজ যেনেকৈ ডক্টৰ ছাৰে ক'লে যাৰ যিটো প্ৰফেশ্যন সেই মতে ডায়েট কৰা এক্সাৰচাইজ কৰা এইখিনি মেইনটেইন কৰিব লাগে চ' এইখিনি মেইনটেইন কৰাটো অকল ক্ষীণ শকত বুলি নহয় নিজৰ হেল্থৰ কাৰণেও ভাল বাকী যিখিনি বেমাৰ আজাৰৰ পৰা বাচিব পাৰি এক্সেক্টলি কথা পদ্মনাভ মই এইটোৱে কম ইমান হেল্থৰ টিপছ দিবলৈ মোৰ ইমানখিনি সেয়া নাই ধৃষ্টতাও নাই ইমান গুণী ব্যক্তিসকল বহি আছে কিন্তু মই এইটো ক'ব বিচাৰিছোঁ যে শকতে হওক বা ক্ষীণেই হওক প্ৰথম নিজকে ভাল পাবলৈ আৰম্ভ কৰক আৰু যদি লাইফষ্টাইল ডিজৰ্ডাৰ যেনেকৈ ডক্টৰে ক'লে যদি লাইফষ্টাইলৰ প্ৰব্লেম হয় তেতিয়া আমি লাইফষ্টাইল সলনি কৰিব লাগিব আৰু যদি জেনেটিক হয় তথাপি নিজৰ মানসিক মেণ্টেল ষ্টেবিলিটি ৰাখিব লাগে আৰু শকত হওক ক্ষীণ হওক বেমাৰ আজাৰ যিয়ে নহওক আমি এটা ভাল এক্সাৰচাইজ কৰি য়োগা কৰি আৰু ভাল খাদ্য কৰি জীৱনত আগবাঢ়িব লাগে পাৰ্থ মই লাষ্টত এটা ক'ম যে 70% ডায়েট
30% do physical duty nijor okay 70% 70% diet 30% physical duty okay ami hokolwe gom palu aru bhal bhal tips paisu ami hoyto commercial ad buror pra atori ahim hosake prokrito orthot ami healthy huar eta chesta nichoy cholabo laibo aru goal jeta set kore try koribo je he goal tur logot thakibole aru nirakh nohobo try korile ami nichoy sofolota pam aru self confidence self esteem jate ami এৰি নিদিওঁ বা আমাৰ কম নহয় তাকে লক্ষ্য ৰাখিব আৰু আমাৰ এটা প্ৰয়াস আছিল যে আপোনালোকক আমি এটা জাষ্ট যিসকলে এই মানসিকতাৰ লগত ভুগি আছে বা আমি জোকাইছোঁ সমাজৰ পৰা যে শকত মানুহবোৰক জোকোৱা কমাই দিব পাৰোঁ আমি কাৰণ শকত হোৱাটো যেনেকৈ গম পালোঁ যে খোৱাৰ কাৰণে নহয় জেনেটিকো হ'ব পাৰে হৰ্মনেলো হ'ব পাৰে তো আমিও আমি মাইণ্ডছেট এটা এনেকুৱা কৰিব লাগে যে আমি শকত মানুহক যাতে আমি কেতিয়াও নুজোকাওঁ সেইটো এটা আশাৰে আমি আপোনালোকৰ পৰা বিদায় মাৰিব বিচাৰিছোঁ সকলোকে ধন্যবাদ জ্ঞাপন কৰি বিদায় ল'ব বিচাৰিছোঁ মেজিক মমেণ্ট উইথ বিক্ৰমৰ পৰা